তম জনাইছো দি কস কারেন্টলে আৰু ষ্টুডিঅত মই নব গগৈ বিজেপি সরকারে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত প্ৰতাৰণা কৰা কাৰ্যত পুনৰ উত্তপ্ত হৈ পৰিছে শিবহাগৰ আতাসু ৰাজভৱন ঘেৰাও কাৰ্যহুচিত বাধা প্ৰদান কৰিছে শিবহাগৰ আৰক্ষী জনজাতিকৰণৰ নামত কেন্দ্ৰীয় সরকারে কৰা প্ৰতাৰণাৰ প্ৰতিবাদত কাইলৈ অৰ্থাৎ 22 ছেপ্টেম্বৰত ছয় জনগোষ্ঠীয় ঐক্য মঞ্চয় অসম বিধানসভা ঘেৰাও কাৰ্যহুচি ঘোষণা কৰিছিল আৰু উক্ত কাৰ্যসূচীত অংশ লবলৈ আটাইবোৰ নেতাকৰ্মী গুৱাহাটীলৈ বুলি ওলাই অহাৰ সময়তে শিৱসাগৰ ভটিয়াপাৰত আৰক্ষীয়ে আবদ্ধ কৰিলে আটাইবোৰ কৰ্মীক জনাইছো সবিশেষ এই মুহূৰ্তত দিকজ কাৰেণ্টৰ দৰ্শকসকলক যে শিৱসাগৰত আটাইবোৰ বাধা প্ৰদান কৰিছে আৰক্ষীয়ে ভটিয়াপাৰত বাধা প্ৰদান কৰিছে আৰক্ষীয়ে আটাইবোৰ কৰ্মীক এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ যে জনজাতিকৰণৰ দাবীত আন্দোলন কৰিবলৈ আহুতি বাধা প্ৰদান কৰিছে আৰক্ষীয়ে আৰু ৰাজপথ অৱৰোধ আটাইবোৰ আৰু আন্দোলনৰ বাবে ওলাইছিল গুৱাহাটীলৈ আৰু তেতিয়াই বাধা প্ৰদান কৰে আৰক্ষীয়ে আৰু বৃহস্পতিবাৰে অসম বিধানসভা ঘেৰাও কাৰ্যসূচী ছয় জনগোষ্ঠীৰ ঐক্য মঞ্চই হাতত লোৱাৰ কথা আছিল আৰু সেই উদ্দেশ্যে গুৱাহাটীলৈ আগবাঢ়ি আহোঁতে এনেদৰে এতিয়া ভটিয়াপাৰত শিৱসাগৰ ভটিয়াপাৰত আৰক্ষীয়ে অসম আৰক্ষীয়ে বাধা দিয়ে আটাইবোৰ কৰ্মীসকলক অৰ্থাৎ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত বিজেপি চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে যি প্ৰতাৰণা কৰিছিল তাৰ প্ৰতিবাদত পুনৰ উত্তপ্ত হৈ পৰিছিল শিৱসাগৰ আৰু শিৱসাগৰত আটাইবোৰে বিজেপি বিৰোধী শ্লোগান প্ৰদান কৰিছিল আৰু ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধী কাৰ্যসূচী আটাইবোৰ আৰু বিজেপি চৰকাৰে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত যি প্ৰতাৰণা কৰিছে আৰু সেই কাৰ্যত পুনৰ উত্তপ্ত হৈ পৰিছিল শিৱসাগৰ আৰু আটাইবোৰ ৰাজভৱন ঘেৰাও কাৰ্যসূচীত বাধা প্ৰদান কৰিলে শিৱসাগৰ আৰক্ষীয়ে আৰু তাৰ পিছতেই উক্ত কাৰ্যসূচীত অৰ্থাৎ 22 ছেপ্টেম্বৰত ছয় জনগোষ্ঠীয় ঐক্য মঞ্চই অসম বিধানসভা ঘেৰাও কাৰ্যসূচী ঘোষণা কৰিছিল আৰু উক্ত কাৰ্যসূচীত অংশ লবলৈ আটাইবোৰ নেতাকৰ্মী গুৱাহাটীলৈ বুলি ওলাই অহাৰ সময়তে শিৱসাগৰৰ ভটিয়াপাৰত আৰক্ষীয়ে আবদ্ধ কৰিলে আটাইবোৰ কৰ্মীক আৰু ফলত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে আটাইবোৰ কৰ্মীসকলে যাৰ বাবে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ভটিয়াপাৰৰ ৰাষ্ট্ৰীয় ঘাইপথত এই সন্দৰ্ভত কিছু মন্তব্য আছে এই মুহূৰ্তত শুনাবলৈ চেষ্টা কৰিছোঁ হয় অহা কালিলৈ আমাৰ ছয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ উদ্যোগত জনজাতিকৰণৰ দাবীত যি আমি বিধানসভা ঘেৰাও কাৰ্যসূচী লৈছিলোঁ এই কাৰ্যসূচীলৈ আজি শিৱসাগৰৰ পৰা যাত্ৰা আৰম্ভ কৰোঁতেই এই স্থানত আমাক অসম পুলিচে আজি আমাক আবদ্ধ কৰি ৰাখিছে এয়া আমি ধিক্কাৰ জনাইছোঁ এয়া আমি গৰিহণাৰ যোগ্য কাৰণ গণতান্ত্ৰিক এখন দেশত আমাৰ যি অধিকাৰ এই অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে আমি গণতান্ত্ৰিক মাধ্যমেৰে আমি আমাৰ যি দাবী এই দাবী উত্থাপন কৰা আমাৰ অধিকাৰ আছে বুলি আমি ভাবোঁ কিন্তু এই সকলোবিলাক তেওঁলোকে আমাক নস্যাত কৰিছে আমাৰ যি গণতান্ত্ৰিক অধিকাৰ এই অধিকাৰ তেওঁলোকে খৰ্ব কৰিছে কাৰণ ইতিমধ্যে ভাৰত চৰকাৰে 12টা জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিম বুলি তেওঁলোকে কথা দিছে তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে আৰম্ভ কৰিছে কিন্তু সমান্তৰালভাৱে অসমৰ যি ছয় জনগোষ্ঠী এই ছয় জনগোষ্ঠীয়ে প্ৰায় 50টা বছৰৰ অধিক কাল আমি দাবী জনাই অহাৰ পিছতো আমাৰ সংগ্ৰাম চলাই অহাৰ পিছতো কিন্তু আমাৰ সংগ্ৰামখনক নস্যাত কৰি আমাৰ যি দাবী এই দাবীক তেওঁলোকে নস্যাত কৰি আমাৰ দাবীক তেওঁলোকে ধূলিচাত কৰি দিছে আৰু সেই দাবীটোকে আমি পুনৰবাৰ উত্থাপন কৰিবলৈ যাওঁতে গণতান্ত্ৰিক মাধ্যমেৰে আমাৰ দাবীটো উত্থাপন কৰিবলৈ যাওঁতেই কিন্তু আজি অসম চৰকাৰে অসম পুলিচৰ সহায়ত কিন্তু আমাক আজি যি হিটলাৰী শাসনেৰে যি হিটলাৰী শাসনৰ তেওঁলোকে পৰিচয় দিছে এয়া কিন্তু অতি আমি গৰিহণা জনাইছোঁ আৰু ইয়াৰ পিছৰ পৰ্যায়ত যদি এনেদৰে আমাৰ যি অধিকাৰ এই অধিকাৰক আমি সাব্যস্ত কৰিবলৈ যাওঁতে যদি তেওঁলোকে আমাক এইদৰে স্বেচ্ছাচাৰী শাসনে যদি আমাক দমন কৰিবলৈ বিচাৰে কিন্তু ইয়াৰ পিছৰ পৰ্যায়ত অসমৰ ছয় জনগোষ্ঠীৰ লগতে সমগ্ৰ অসমবাসী কিন্তু নিমাত হৈ বহি নাথাকিব গতিকে ইয়াৰ পিছৰ পৰ্যায়ত তেওঁলোকে ভয়ংকৰ পৰিস্থিতিৰ মুখামুখি হ'বৰ বাবে আমি তেওঁলোকক সাজু থাকিব পাৰোঁ